আজি এটা নতুন রিক্রুটমেন্ট আইছে ডি এইচ এছ এফ ডাব্লিউ যেটো ফুল ফর্মটো হৈছে আপোনালোকৰ ডাইরেক্টর অফ হেলথ সার্ভিস ফেমিলি ওয়েলফেয়ার, তার ফালৰ পৰা গ্রেড থ্রি আন্ডার পোস্ট মুকলি করা হৈছে। তাত আপোনালোকে হাই সেকেন্ডারি পাছৰ পৰা একদম গ্রেজুয়েশন লেভেলের পোস্ট আছে, তেনে কেনেকুৱা আবেদন কৰিব, লগতে কেনেকুৱা কেনেকুৱা কোৱালিফিকেশন বিচাৰিছে, তাৰ উপৰিও এক্সট্রা কারিকুলার একটিভিটিস আছে নে নাই, সব কথা আজি ভিডিওটো আলোচনা কৰিম। তো প্রথমে কি কৰিম, ভিডিওটো আৰম্ভ কৰি লৈছো। এইখান হল এডভার্টাইজমেন্ট, যোৱা 30 তারিখে রিলিজ করা হৈছিল। কোর ফালৰ পৰা ডি এইচ এছ এফ ডাব্লিউ অর্থাৎ ডাইরেক্টর অফ হেলথ সার্ভিস ফেমিলি ওয়েলফেয়ার ফালৰ পৰা। তো এইটো গ্রেড থ্রি আন্ডাৰ পোস্ট, যত আছে টেকনিক্যাল আৰু নন টেকনিক্যাল বিভাগ দুটা পোস্টতে আছে। তো এতে অনলাইন যোগে আবেদন কৰিব লাগিব, লিংকটো দিয়া আছে www.dhsfw.assam.gov.in, কোৱাত অলপ ভুলিছে বাৰু। তো ইয়াৰ যিটো নেকি ষ্টাৰ্টিং ডেট 10 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু লগতে 21 তাৰিখলৈকে, মানে 21 দিন মানে কৰাৰ লগে লগে মোটামুটি 14 দিনমান সময় থাকিব মাজতে। 6 অক্টোবৰৰ পৰা আৰম্ভ কৰি 21 অক্টোবৰৰ ভিতৰত অনলাইন কৰিব পাৰিবি। কিনকে অনলাইন কৰিবি ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম বাৰু, কিন্তু প্ৰথমে আজি পোষ্টকেইটাৰ নাম কৈছোঁ। বহুতকেইটা পোষ্ট আছে, প্ৰথম পোষ্টটোৰ নাম হৈছে ৰেফ্ৰিজেৰেটৰ মেকানিক, য'ত আছে এটা পোষ্ট। ইয়াত গ্ৰেড পে দিয়া, গ্ৰেড পে মানে কি আৰু, চবৰে যিটো নেকি মিনিমাম পে স্কেল 14,000ৰ পৰা আৰম্ভ কৰি 60,500লৈকে দিয়া হ'ব, লগতে 7,600কৈ গ্ৰেড পে দিয়া হ'ব। নেক্সট পোষ্টটোৰ নাম হৈছে NM অক্সিলাৰী নাৰ্ছ এণ্ড মিডৱাইছ, ইয়াতে 545টা পোষ্ট আছে আৰু পে স্কেলটো সেনেকুৱাই। কম্পিউটাৰৰ কাৰণে পোষ্ট আছে, য'ত 16টা ভেকেঞ্চি দিয়া আছে, জুনিয়ৰ এছিষ্টেণ্ট আছে, ফিল্ড ৱৰ্কাৰ বা ছ'চিয়েল ৱৰ্কাৰ আছে, ফিল্ড এণ্ড ইভেলুৱেশ্যন ৱৰ্কাৰ বুলি এটা আছে, ষ্টেনোটাইপিষ্ট এটা আছে, লেবৰেটৰী টেকনিচিয়ান এনেকৈ আছে। ইয়াৰ উপৰিও ভাবা নালাগে বোলে ITI পাছ লাগিব নেকি, ITIৰ উপৰিও নন টেকনিকেল বিভাগৰো পোষ্ট কেইটামান আছে, তাতে কোৱালিফিকেশ্যন কৈ আছোঁ। এতে মিনিমাম কোৱালিফিকেশ্যন দিয়া আছে, প্ৰথম পোষ্টটোৰ নাম কি আছিল, ৰেফ্ৰিজেৰেটৰ মেকানিক, য'ত HSLC অৰ্থাৎ মেট্ৰিক পাছ কৰি, মেট্ৰিক নহয় চৰি, হাই ছেকেণ্ডেৰী যদি পাছ কৰে তেতিয়া আবেদন কৰাব পাৰিবি। লগতে ITI লাগিব যিকোনো গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ ফালৰ পৰা। নেক্সট পোষ্টটোৰ নাম আছিল NM অৰ্থাৎ অক্সিলাৰী নাৰ্ছ এণ্ড মিডৱাইছ, ইয়াতে NM ট্ৰেইনিং পাছ কৰিব লাগিব যিকোনো ৰিকগনাইজ ইনষ্টিটিউটৰ ফালৰ পৰা। ইয়াৰ উপৰিও ইণ্ডিয়ান নাৰ্ছিং কাউন্সিলিং এণ্ড আছাম নাৰ্ছিং কাউন্সিলিং তৰ যিটো নেকি ৰেজিষ্টাৰ্ড থকাটো কম্পালচৰি। নেক্সট পোষ্টটোক লৈকে আহিছোঁ কম্পিউটাৰ, কম্পিউটাৰ পোষ্টত কি আছে, যিকোনো গ্ৰেজুৱেট ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব, আৰ্টচ কমাৰ্চ ছায়েঞ্চ বুলি কোনো কথা নাই, তিনিওটাৰ যিকোনো এটাৰ পৰা পাছ কৰিলে হ'ল, লগত 6 মাহীয়া ডিপ্ল'মা লাগিব কম্পিউটাৰ। এই কম্পিউটাৰ চাৰ্টিফিকেটটো দুদিন একদিনতে ভিতৰতে পায়ে যায়। তাৰপিছত নেক্সট পোষ্টটোৰ নাম আছিল জুনিয়ৰ এছিষ্টেণ্ট, য'ত গ্ৰেজুৱেট বিচৰা হৈছিল, লগতে 6 মাহীয়া কম্পিউটাৰ লাগিব মিনিমাম। ইয়াৰ উপৰি এতিয়া গ্ৰেজুৱেট বুলি কওঁতে গ্ৰেজুৱেটে, আৰ্টচ কমাৰ্চ ছায়েঞ্চ বুলি কোনো কথা নাই। নেক্সট পোষ্টটোৰ নাম হ'ল ফিল্ড ৱৰ্কাৰ এণ্ড ছ'চিয়েল ৱৰ্কাৰ, এই পোষ্টটোত বিচৰা হৈছে হাই ছেকেণ্ডেৰী পাছ, লগত 6 মাহীয়া কম্পিউটাৰ চাৰ্টিফিকেট লগাটো কম্পালচৰি। তাৰপিছত আছে ফিল্ড এণ্ড ইভেলুৱেশ্যন ৱৰ্কাৰ, য'ত হাই ছেকেণ্ডেৰী পাছ কৰিলে আবেদন কৰিবি, ইয়াৰ উপৰিও 6 মাহীয়া কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। তাৰপিছত আছে নেক্সট যিটো 7 নম্বৰ ষ্টেনোটাইপিষ্ট, য'ত বিচৰাইছে গ্ৰেজুৱেট পাছ, অৰ্থাৎ আৰ্টচ কমাৰ্চ ছায়েঞ্চৰ পৰা যদি গ্ৰেজুৱেশ্যন কৰিছা তেতিয়া আবেদন কৰিব পাৰিবি। ইয়াৰ উপৰিও ষ্টেনোগ্ৰাফি ডিপ্ল'মা থকাটো কম্পালচৰি যিকোনো ITI ৰিকগনাইজ ইনষ্টিটিউটৰ ফালৰ পৰা। নেক্সট পোষ্টটোৰ নাম হৈছে লেবৰেটৰী টেকনিচিয়ান, য'ত হাই ছেকেণ্ডেৰী পাছ কৰিব লাগিব, ইয়াৰ উপৰিও লেবৰেটৰী টেকনিচিয়ানৰ চাৰ্টিফিকেট থাকিব লাগিব যিকোনো গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ ফালৰ পৰা। ইয়াত ৰিজাৰ্ভেশ্যনো দিয়া আছে, ৰিজাৰ্ভেশ্যন কি কি ৰিজাৰ্ভেশ্যন থাকিব, কাৰণে SC ST লগতে OBC MOBC কাৰণে। ইয়াৰ উপৰি EWS কেণ্ডিডেট আছে, ওমেন কেণ্ডিডেট ছোৱালীৰ কাৰণে, লগতে ডিফাৰেণ্টলি এবল যিখিনি নেকি শাৰীৰিকভাৱে অলপ অক্ষম তেওঁলোকৰ বাবেও ইয়াত ৰিজাৰ্ভেশ্যন থাকিব। বয়সৰ যদি কথা পাতোঁ, ইয়াত 18 বছৰ লাগিব মিনিমাম বয়স আৰু মেক্সিমাম 40 বছৰ, অৰ্থাৎ 18ৰ পৰা আৰম্ভ কৰি 40 বছৰ যিমান অসমৰ ল'ৰা আৰু ছোৱালী আছে চবে আবেদন কৰিব পাৰিবি এই পোষ্টৰ বাবে। ফিজ, অনলাইন ফিজৰ যদি কথা পাতোঁ, এতে কোনো ধৰণৰ পেইড নালাগে, কোনো ধৰণৰ একদম সম্পূৰ্ণ বিনামূলীয়া আছাম পলিচৰ নিচিনাকৈ। টাৰ্মছ আৰু কণ্ডিশ্যন কেইটামান কৈ দিছোঁ, প্ৰথম কথা যিখিনি নেকি ইণ্টাৰেষ্টেড কেণ্ডিডেট সিহঁতে অনলাইন যোগে ফৰ্ম ফিল আপ কৰিব পাৰে, যিটো নেকি ৱেবছাইট দিয়া আছে সেইটোৰ জৰিয়তে। লিংক কোন তাৰিখে একটিভেট হ'ব, 6 অক্টোবৰ তাৰিখে, আৰু কোনদিনা সমাপ্ত হ'ব, 21 অক্টোবৰ তাৰিখে। অলপ মনত পেলাই দিলোঁ, এতিয়া ৰিকুৱাৰ্ড ডকুমেণ্টছ কিছুমান আছে আজিৰ পৰা আৰম্ভ কৰি থৈ দি যোগাৰ কৰাটো। কি কি লাগিব, ফটো পাছপোৰ্ট চাইজৰ ফটোকপি লাগবই 2 কপি, তাৰপিছত বাৰ্থ চাৰ্টিফিকেট লাগিব, HSLC এডমিট বা HSLCৰ বোৰ্ড পাছ চাৰ্টিফিকেট, এই তিনিওটাৰ ভিতৰত যিকোনো এখন লাগিব, কিহৰ কাৰণে, এজ প্ৰুফৰ কাৰণে। নেক্সট পোষ্টটো আৰু নেক্সট যিখন নেকি চাৰ্টিফিকেট হ'ল অল পাছ চাৰ্টিফিকেট ফ্ৰম বোৰ্ডছ ইউনিভাৰ্চিটিজ ফ্ৰম HSLC অনৱাৰ্ডছ। এতিয়া HSLCৰ পৰা আৰম্ভ কৰি যিমানবিলাক নেকি পাছ চাৰ্টিফিকেট আছে নাইবা
গ্ৰেজুৱেট পাছ কৰা ল'ৰা ছোৱালীৰ কাৰণে যিখিনি নেকি গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট হওক, পাছ চাৰ্টিফিকেট, সেই গোটেইখিনি লাগিব। ইয়াৰ উপৰিও কাষ্ট চাৰ্টিফিকেট লাগিব যদিহে অ' বি চি হয়, এম অ' বি চি হয়, এছ চি এছ টি হয়, অৰ্থাৎ যদিহে কোনো ধৰণৰ কাষ্টৰ পৰা যদি বিলং কৰে তেতিয়া কাষ্ট চাৰ্টিফিকেট লাগিব। তাৰ উপৰিও পাৰ্মানেণ্ট ৰেচিডেঞ্চিপ চাৰ্টিফিকেট বা ডমিচিয়েল চাৰ্টিফিকেট। এতিয়া পাৰ্মানেণ্ট ৰেচিডেঞ্চি চাৰ্টিফিকেট মানে হ'ল পি আৰ চি আৰু ডমিচিয়েল, যিটো কোৰ্টত পায়, আৰু পি আৰ চিৰ বাবে আবেদন কৰিব লাগিব অনলাইনত। এতিয়া অনলাইনত কেনেকৈ আবেদন কৰিব লাগে, ষ্টেপ বাই ষ্টেপ ফুল প্ৰচেছ দিয়া আছে, কিন্তু লেট হ'ব এই প্ৰচেছটো। সেইকাৰণে কি কৰিবি, কোৰ্টত যাই ডমিচিয়েল একদিনতে 150 বা 200 টকাত ওলাই যাব। তাৰপিছত আছে যিখিনি নেকি ল'ৰা ছোৱালী আছে ডিফাৰেণ্টলি এবল, শাৰীৰিকভাৱে অক্ষম, তেওঁলোকৰ যিখন নেকি চাৰ্টিফিকেট সেইখিনি লাগিব যদিহে শাৰীৰিকভাৱে অক্ষম। এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট মাষ্ট বি কম্পালচৰি দিবই লাগিব। ইয়াৰ উপৰিও যিখিনি নেকি এন এম বিভাগৰ পোষ্ট আছে তাতে এপ্লাই কৰাৰ কাৰণে নাৰ্ছিং কাউঞ্চিলৰ যিখন নেকি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট থাকে সেইখন মাষ্ট বি আপলোড কৰিব লাগিব। তাৰোপৰি ই ডাব্লিউ এছ কেণ্ডিডেটৰ কাৰণে ই ডাব্লিউ এছ চাৰ্টিফিকেট দিব লাগিব। আই টি আই পোষ্টৰ যিখিনি নেকি আছে তাত আবেদন কৰিবৰ কাৰণে আই টি আই পাছ চাৰ্টিফিকেট দিব লাগিব। লগতে কম্পিউটাৰ বিভাগৰ যিখিনি নেকি পোষ্ট আছে তাতে কম্পিউটাৰৰ চাৰ্টিফিকেট মাষ্ট বি দিব লাগিব কম্পালচৰি। এতিয়া এটা এটা ইম্পৰ্টেণ্ট পইণ্ট দিয়া আছে 3 নম্বৰত, কি দিয়া আছে, টাই ব্ৰেকিং অফ মাৰ্কছ। এতিয়া যদি দুটাতকৈ তাধিক ষ্টুডেণ্টে একেধৰণৰ নাম্বাৰ পাৱে হাই ছেকেণ্ডেৰীতে হওক বা গ্ৰেজুৱেশ্যনতে হওক, তেতিয়া তেওঁলোকক কেনেকৈ ছিলেকশ্যন কৰিব, এতিয়া ৰিটেন টেষ্ট এটা পাতিব। সেই ৰিটেন টেষ্টত যোনে হায়েষ্ট নম্বৰ পায় সেইকেইটা ষ্টুডেণ্টক মেৰিট লিষ্টত বহুৱাই দিব। আৰু যদি ৰিটেন টেষ্টতো ছেম নম্বৰ পায় কেইটামান ছোৱালীয়ে, তেতিয়াহ'লে কি কৰিব, সিহঁতৰ যিটো নেকি বয়স থাকে বয়সৰ ওপৰত ভিত্তি কৰি মেৰিট লিষ্টত সোমাই দিব। এতিয়া যাৰ বয়স বেছি তাক মানে সোমাই দিব আৰু মেৰিট লিষ্টত, যদি ৰিটেন টেষ্টতো ছেম নম্বৰ পায়। ইয়াৰ উপৰিও ৱেটেজ ফৰ দ্য ছাৰ্ভিচ আণ্ডাৰ এন এইচ এম এটাও কিছুমান দিয়া আছে। এতিয়া এইখিনি কথা ডেছক্ৰিপশ্যন বক্সৰ অফিচিয়েল ন'টিফিকেশ্যনখন ডাউনলোড কৰি পেলাই চালি হ'ল ঘৰত। আৰু যিখিনি নেকি জানিব লগা কথা, একদম ইম্পৰ্টেণ্ট কথা, সেইখিনি কথা মই অলৰেডি জনাই থ'লোঁ। আৰু যিখিনি নেকি অনলাইন প্ৰচেছ কেনেকুৱা, ষ্টেপ বাই ষ্টেপ ফুল নকৰাকৈ মোবাইলৰ পৰা কৰিব পৰা, লিংক এক্টিভেট হ'লে মই দেখুৱাই দিম। গতিকে তেতিয়াৰ কাৰণে চেনেলটো কি কৰিব লাগিব, ছাবস্ক্রাইব কৰিব লাগিব, ভিডিঅ'টো লাইক আৰু তলত কমেণ্ট কৰিব লাগিব, ভাল পালোঁ আৰু বেয়া পালোঁ। গতিকে আজিলৈকে কি কৰোঁ, ধন্যবাদ জনাওঁ, ধন্যবাদ।